হে জুবিন, কিয়নো গাইছিলা সাগৰ তলিত শুবৰে মন বুলি? কিয় গাইছিলা মই নথকাৰ অনুভৱ যিদিনা হ'ব তোমাৰ? কিয় গাইছিলা দেহাৰ ভৰসা নাই, একেডাল বাঁহকে তিনিচৌ কৰি লৈও? বাকীখিনি নকওঁ দিয়া। তুমি জানানে, আমি কৈ থকা কথাবোৰ কেতিয়াবা বাস্তৱত পৰিণত হৈ যায়। বহুত কাম কৰিবলৈ থাকি গ'ল তোমাৰ, অসমে তোমাৰ পৰা পাবলৈ বহুখিনি থাকি গ'ল। কিন্তু স্বীকাৰ কৰিবই লাগিব, যিকেইটা দিনেই থাকিলা বহুত দি গ'লা, বৰ সোনকালে গুচি গ'লা তুমি। তুমি জানানে, আজি প্ৰায় 1.5 মাহে তোমাক ভাল পোৱা অনুৰাগীয়ে ভালদৰে খাব পৰা নাই, ভালদৰে শুব পৰা নাই। নহয়, কেৱল অনুৰাগী বুলি ক'লে ভুল হ'ব। তোমাক ভাল পোৱাৰ অভিনয় কৰা সকলেও মুখাবোৰ খোল খোৱাৰ ভয়ত ত্ৰস্তমান হৈ আছে। তোমাৰ শেষ আশ্ৰয়স্থল সোণাপুৰত প্ৰতিদিনেই শত সহস্ৰ অনুৰাগীয়ে ভিৰ কৰে দিনে নিশাই। ৰাজপথ উত্তাল কৰি ৰাখিছে সহস্ৰ জনতাই। তোমাৰ ন্যায়ৰ প্ৰতিবাদত কোনোবাই ভগৱানৰ নাম লৈছে, কোনোবাই আল্লাৰ নাম লৈছে, আকৌ কোনোবাই গডৰ নাম লৈছে তোমাৰ আত্মাৰ শান্তিৰ বাবে। কোনোবাই তোমাৰ গীত গাইছে, কোনোবাই তোমাক লৈ গান ৰচিছে, আকৌ কোনোবাই ৰচিছে কবিতা। মুঠতে দিনে নিশাই সকলো ব্যস্ত তোমাৰ লগত। কেৱল অসমতে নহয়, সমগ্ৰ পৃথিৱীয়ে তোমাৰ ন্যায় বিচাৰিছে। বলিউড হলিউডৰ শিল্পীৰ চকু থৰ হৈ গৈছে তোমাক ভাল পোৱা অগণন জনতাক দেখি। কিন্তু জুবিন, তুমি শুনি দুখ পাবা, তোমাক লৈ কিন্তু তুমি বেয়া পোৱা নিকৃষ্ট ৰাজনীতিও চলিছে। লাজ লাগিছে স্বাৰ্থপৰ মানুহৰ নগ্ন চৰিত্ৰবোৰ দেখি। তুমিনো কিয় ইমান চিধা আছিলা? তোমাৰ এই সৰলতাৰ সুযোগ কিমানে ল'লে তুমি জানানে? জানিছিলা অলপ হ'লেও, কিন্তু সেইবোৰ কথা তুমি আওকাণ কৰিছিলা। তুমি তাতেই মাৰাত্মক ভুল কৰিছিলা। অনবৰতে তোমাৰ চাৰিওফালে আগুৰি থকা মানুহ নামৰ নৰপিশাচবোৰ ইমান বিষাক্ত বুলি তুমি ভাবিবও নোৱাৰিলা। সিহঁতে কেৱল তোমাৰ তেজ শুহিয়েই ক্ষান্ত নাথাকিল, শেষত তোমাৰ উশাহটো কাঢ়ি ল'লে। তাতোতকৈও লাজৰ আৰু বিষাদৰ কথা কি জানানে? তোমাৰ জীৱনৰ লগত হেতালি খেলা সেই নৰপিশাচ কেইটাক নিৰপৰাধী সজাবলৈ এচাম উঠি পৰি লাগিছে। কিন্তু এটা কথা জানি ভাল পাবা, সমগ্ৰ পৃথিৱীৰ চুকে কোণে থকা মানুহে তোমাক নতুনকৈ চিনিবলৈ লৈছে। তোমাৰ প্ৰতিটো কথাই হৃদয়ংগম কৰিছে। কণমানিৰ পৰা বয়োবৃদ্ধলৈকে সকলোৱে তোমাৰ সেই বিশেষ গানটো গাইছে। মায়াবিনী ৰাতিৰ বুকুত দেখা পালোঁ তোমাৰ ছবি। এই গীত আজি প্ৰাৰ্থনালৈ ৰূপান্তৰিত হৈছে। মোৰ কোনো ভগৱান নাই বুলি কোৱাজনক ভগৱান সদৃশ কৰি পেলাইছে। কেৱল মানুহেই নহয়, প্ৰকৃতিৰ বুকুৰ অজান পশু পক্ষীয়েও আজি সেই আধা কৰি কান্দিছে। তোমাৰ জুবিন ক্ষেত্ৰ পুৱাৰ পৰা পুৱালৈকে ধূপ চাকিৰ সুগন্ধেৰে মলমলাই ৰাখিছে। তোমাৰ জুবিন ক্ষেত্ৰ সৰ্বধৰ্ম প্ৰাৰ্থনা সভালৈ পৰিণত কৰিছে তোমাক ভাল পোৱা তোমাৰ অনুৰাগীসকলে। সেই যে সাংস্কৃতিক অনুষ্ঠানত বোকাত লুতুৰি পুতুৰি হৈ নচা ল'ৰা ছোৱালীবোৰ, সিহঁতে তোমাক চুবলৈ হেঁপাহ নকৰিছিল, জানিছিল ইমান ভিৰত তোমাক স্পৰ্শ কৰিব পৰাটো সহজ কথা নহয়। সিহঁতে এতিয়াও চিঞৰি চিঞৰি কান্দি তোমাক আকাশে বতাহে বিচাৰি ফুৰিছে, জয় জুবিন দা, জয় জুবিন দা বুলি। তুমি বিচৰা অসমখন আজি
জাতি ধৰ্ম বৰ্ণ বিচাৰ নকৰি একত্ৰিত হৈছে সকলোৱে তোমাৰ ন্যায় বিচাৰি ছ'চিয়েল মিডিয়াতো আন্দোলন আৰম্ভ কৰিছে #জাষ্টিছ ফৰ জুবিন গাৰ্গ #জাষ্টিছ ফৰ জুবিন গাৰ্গ #জাষ্টিছ ফৰ জুবিন গাৰ্গ